Hello everyone, welcome back to my YouTube channel. I have a lot of people who are here. So, I have a school in Pomod, Mane, school as a honey bar to Jolly City Hall. I have a lot of people who are here. I have a lot of people who are here. I have a lot of people who are here. I have a lot of people who are here. I have a lot of people who are here. I have a lot of people who are here. I have a lot of people who are here. Jolly City Hall. আৰু তাৰছৰ আকো গৰলে যাবলে আছে তো এফালে আহিয়া এজনী আমা কিনি আছে দেখিছেনে না ঠিক না মেগি কিনি আছে এফালে এজনী ৰৈ আছে তো এটা আমি আলিহত গলে যাও তাত পাইপলে দেখাম বাও আৰু এফালে আমি আলিহত ঘৰ পাই গলো হেয়া মেগি কোনি চিপস কিবা কিবি লৈলু এতিয়া হাতকে বনাই কোনে খাম খাই বৈ যাম গে আৰু ঘৰলৈ হেয়া আমাৰ আলিহত ঘৰ হেতি ভিতৰ গলে তো এটা মই যাও বনাঙ্গে দেখাই দিছো তোমা সিঙ্গাপুরৰ বেগ ও মাই গড তুমি মই কাপোৰ ছোৱা গহালতো সিঙ্গাপুরৰ বেগ এজনী থাইল্যান্ডৰ বেগ আৰু এভালে এজনী তো হুয়ে দিলে নিজৰ ঘৰ পাইছে একদম পুৰা হুয়ে দিলে আৰু সিঙ্গাপুৰ বুলি লিখাও আছে ভাল লাগিছে দামি মানুহ বেলেগ বেলেগ জেগাৰ বেগহে পিন্ধে আমি এফালে একদম টিনাই মজা চেপ বনাইছে কি সেইটো কমলা জলকীয়া চলকীয়া দি আমি পুৰা ভৰিছোঁ তুলি সবফালে বহিছোঁ এফালে বাইদেউ কাপোৰ কানি সলাই ললে মোবাইল চাই আছে আমি খাম আৰু এতিয়া আমাৰ মেগি বনাবলৈ ৰেডি আছে পিঁয়াজ চিয়াজ একো নাই কটা কেৰাহী পাতিলে আগো গেছ ল'লে মেগি বনাবলৈ আহিছে কেৰাহী পাতি ল'লে এয়া আমাৰ আৰ্লিহঁতৰ একদম পিয়াৰা পিয়াৰা কিউট কিউট কিটচেন অকণ মানি কা একেবাৰে আৰু কি লাগিব মোৰ ফোন আহিছে অ নহয় তোমাৰ আয়াত ইমান ফোন কৰে পাই এইফালে আমাৰ চেফ বনাই আছে কি মেগি তাই হেৰি কমলাও বনাইছে এতিয়া মেগিও বনাইছে এইফালে গাখীৰ চাহ বনাই আছে এয়া মজা আছে হোৱাৰ পিছত দেখাম আৰু আমি যেতিয়া খাম আকৌ চাব এইফালে অকল বহি আছে ফোন দি পিছে বস্তু এইফালৰ পৰা উলিয়াই এইফাললৈ দি আছে এইফালে বনাই আছে মই মোবাইল এইফালে এয়া আমাৰ পুৰা বনাই কোনা ৰেডি হৈ গ'ল এয়া চাহ গাখীৰ চাহ এইফালে এয়া মেগি অমলেট মেগি অমলেট মেগি অমলেট এয়া চানা বিস্কুট চচ আৰু এইফালে পিঁয়াজ জলকীয়া এগাল কাটি লৈছোঁ আৰু এইফালে আমাক খাবলৈ বহিছে এইগৰাকী হেল্ল' হাই এইগৰাকী যিগৰাকীয়ে বনাইছে দেই ইমান ধুনীয়া ধুনীয়া টেষ্টি টেষ্টি এগৰাকীয়ে বনাইছে আৰু এইগৰাকী এতিয়া আমি খাই লওঁ তো এইফালে আমি মজাছে খাই বৈ ল'লোঁ খাই বৈ লৈও একদম ঠিকছে খুব আমাৰ লেকচাৰ মাৰিলোঁ 2 ঘণ্টামান লেকচাৰ মাৰিলোঁ তো এতিয়া চব ঘৰা ঘূৰি যাবলৈ লৈছোঁ আৰু আৰ্লিন ভাল লাগিলে দেই অঁ থেংক ইউ আৰ্লিন তো এতিয়া আমি ইয়াক ঘৰা ঘূৰি যাওঁ আৰু খাই বৈ লৈ হেল্ল'
ঘরে আহি পাই গলো কি আমার স্কুলের পৰা ঘরলৈ বহুত বেছি দূর নহয় বাৰু আপোনাৰ স্কুটিত গলে মাত্র 10-15 মিনিট মান লাগে কিন্তু আজি অকণমান দেরিয়ে হৈ গল মানে রাস্তাতে ট্রেনখনক লগ পাই গলো ন তো 10 মিনিট মান দেরি হৈ গল মানে আমার ঘরের পৰা স্কুললৈ যোৱা রাস্তাটোতে মাজতে ট্রেন কোচিং এটা পায় তো কেতিয়াবা ট্রেনখনক লগ পাই যাওঁ যে আর ট্রেনখন আহিলে 10-15 মিনিট মান এনেই ৰৈ থাকিবলগীয়া হয় ট্রেনখনলে 10 মিনিটমান রয়ে রয়ে যদি গোটেই ট্রেনখন আহে তেতিয়াতো ভালেই লাগে কিন্তু কেতিয়াবা যে অকল ডবা এটা মানে ইঞ্জিনটো যে যায় তেতিয়া একদম পুরো খং উঠি যায় আৰু আৰু এতিয়া কাপ পানী চেঞ্জ কৰি লওঁ ভাতটো বাৰু এতিয়া নাখাওঁ কাৰণ তাহাঁতৰ ঘৰত মেগি চেগি দেখি খাইলোঁ ন তো এতিয়া ভোক লগা নাই এতিয়া কাপ পানী চেঞ্জ কৰি লওঁ তাৰপিছত কি কৰোঁ কি নকৰোঁ আপোনালোকক দেখুৱাই আছোঁ আৰু ইফালে মায়ে হালধি খান্দি আছে ঘৰৰ হালধি এফালে গোটেইখিনি হালধি আছিলে মাজিহে দেখিছো এনেকুৱা হালধি ঘৰৰ হালধি আৰু আধা থৈ দিছে ন ঐ দৈ ফুৰিছে আৰু এইফালে এয়া আধা খান্দি উলিয়ালে এইখিনি আৰু এতিয়া হালধিখিনি ভালকৈ ধুই লৈ সিজাই তাৰপিছত ৰ'দত শুকুৱাই মিলত খুন্দাই দিলে একেবাৰে পিয়ৰ হালধি হৈ যাব আৰু ঘৰৰ হালধিটো যে খাবলৈও বহুত ভাল লাগে মানে চব্জিত অকণমান দিলেই হৈ যায় গোন্ধটোও মজা আহে আৰু ৰংটোও মজাছে উঠে আমাৰ বাৰু ঘৰৰ হালধিয়ে খোৱা হয় মানে এতিয়া যিমানখিনি হালধি ওলাব তাৰে কেইপিচমান আকৌ ৰুই দিব তেতিয়া শিৱচৰলৈ আকৌ একগাল হালধি হৈ যাব হেল্ল' গুড ইভিনিং এভৰিওৱান তো এতিয়া দাদা আৰু মই এফালে যাবলৈ ওলাইছোঁ মানে বিয়া এখন খাবলৈ যাওঁ আমি যিখন দোকানৰ পৰা বস্তু খাওঁ সেই দোকানীজনৰ আজি বিয়া তেখেতে আমাৰ ঘৰ বিচাৰি বিচাৰি আমাৰ ঘৰত মাতি থৈ গৈছে তো নগ'লে বেয়া পাব আৰু আমি মানে আজিলৈকে বেলেগ জাতি ধৰ্মৰ বিয়া খাই পোৱা নাই মানে মানুহজন মাৱৰী মানুহ হয় সেইকাৰণেও যাবলৈ ওলাইছোঁ আৰু তেখেতে যিহেতু আমাৰ ঘৰত মাতি থৈ গৈছে ন তো নগ'লে বেয়া পাব আৰু এতিয়া আমি দাদাই মই পটককৈ বিয়াখন খাই আহি লওঁ তাৰপিছত আপোনালোকক লগ পাই আছোঁ চ' এফালে আমি বিয়াঘৰ আহি পাই গ'লোহি বিয়াঘৰ মানে বিবাহ ভৱনত পাতিছে আৰু হলটোতে এনেকৈ বহি আছোঁ আৰু সিফাললৈ কিবা খেল খেলি আছে খেল মানে হাতৰ সুতি আছে আৰু আহি পাই এয়া কিবাকিবি খাবলৈ দিছে দাদাই পুৰা একদম তৃপ্তি লগাই খাই আছে মানে চুপ আৰু কিবা কাটা বিস্কুট টাইপ দিছে চুপটো খাবলৈ একদম পুৰা টেষ্টি হয় জ্বলা জ্বলা আৰু এইফাললৈ এয়া দৰা কইনাই এতিয়ালৈকে অহাই নাই আমি আৰু মজা আছে চুপ কাটা বিস্কুট খাই লওঁ চ' ফাইনেলি এয়া আমাৰ বিয়াৰ মেইন খাদ্যটো লৈ আহিলোঁ এতিয়া খাওঁ মজাছে এয়া দাদা একদম পুৰা খাবলৈ বহিলেই ময়ো এতিয়া খাওঁ নিৰামিষ যদিও ঢেৰ কিবাকিবি দিছে এতিয়া মজাছে খাই বৈ লওঁ আৰু এফালে এয়া আমি মজাছে খাই বৈ ল'লোঁ একদম পুৰা পেট ভৰাই খালোঁ এতিয়া ঘৰলৈ যাওঁ আৰু ৰাতিও হৈ গ'ল ইমান ধুনীয়াকৈ মানে ডেক'ৰেশ্যন কৰিছে ভাল লাগিছে এয়া ধৰিবই পোৱা নাই তো এতিয়া আমি ঘৰলৈ যাওঁ ঘৰত ধৰিবলৈ লগ পাইছোঁ